আছে দলং নচলে গাড়ী যাতায়ত কৰিব নোৱাৰে পথচাৰী আৰু এই অদ্ভুত দলংখন আছে দুদনৈ বিধানসভা সমষ্টিৰ অন্তৰ্গত দুদনৈ চহৰৰ নি একদম ওচৰতে খাৰা চকলপাৰা গাঁৱত আৰু এখন অদ্ভুত দলং হয়তো অসমৰ ভিতৰতে এখন অন্যতম বিৰল দলং এইখন যিখন দলং আছে ঠিকে কিন্তু দলঙেৰে যাতায়াত কৰিব নোৱাৰে পথচাৰীয়ে গাড়ী নচলে এইখন দলঙেৰে আৰু এই দলংখন আহ নিৰ্মাণ কৰে যেতিয়া আধাৰশিলা কৰা হৈছিলে আহ দুহেজাৰ ঊনৈশ বিশ বৰ্ষত আৰু এছ অ' পি ডি শিতানৰ বড়াপ্তনী বিভাগৰ এছ অ' পি ডি শিতানৰ আহ যি প্ৰায় একষট্টি লাখ টকা ব্যয়ৰে এই নিবিদা এই ঠিকাদাৰক দিছিলে এই দলংখন নিৰ্মাণৰ কাৰণে কিন্তু একাংশ যি অভিযন্তা অভিযন্তাৰ আচলতে এনেকুৱা ধৰণৰ কাৰণ এনেকুৱা এই দলংখন এখন বনাই দিলে যিখন দলংদিনৰ পৰা ৰাইজে বিচাৰি আছিলে যে এই অঞ্চলত এইটো এখন দলং লাগে কাৰণ এই এইটো পথেৰে বহুত সংখ্যক লোকে যাতায়ত কৰে লগতে ছাত্ৰ ছাত্ৰীসকলৰো বিদ্যালয়লৈ যাব লাগে আৰু এই দলংখন এতিয়া থাকিও নথকাৰ নিচিনা হৈছে ৰাইজৰ যাৰ ফলত এনেধৰণে মোৰ সহযোগে যদি দেখাবৰ কাৰণে সম্ভৱ হয় মই দেখা দেখাব কাৰণে অনুৰোধ জনাইছো দলং থকাৰ পিছতো বাঁহৰ শাকো গঢ়ি তুলিব লগা হৈছে তেখেতসকলে বাঁহৰ শাকো বনাব লগা হৈছে কাৰণ দলং এখন আছে সেইখন অপঙা এখন দলং যিখন দলঙেৰে যাতায়ত কৰিব নোৱাৰে আৰু দলঙৰ ঠিক তলতে নদী এটা পাৰ হ'ব কাৰণে এনেধৰণৰ শাকো তেখেতসকলে নিৰ্মাণ কৰি আছে আৰু মোৰ সহযোগীক সেই যিসমূহ দৃশ্য সেয়া যি পৰিৱেশ ইয়াৰে এই দেখিবৰ কাৰণে মই অনুৰোধ জনাইছো আৰু এইখনে সেইখন এখন বিখ্যাত দলং যিখন দলং দুৰ্নৈ সমষ্টিৰ অন্তৰ্গত খাৰা চকলপাৰা গাঁৱত আছে আৰু এই দলংখন একষট্টি লাখ টকাৰে আচলতে চৰকাৰী ধনৰ কি ধৰণে অপব্য় হৈছে তাৰ একূান্ত নিদৰ্শন চৰকাৰী কৰিছে আৰু এই দলংখন এতিয়া এনেধৰণে আছে আৰু দুহেজাৰ একৈশ বৰ্ষত এই দলংখন নিৰ্মাণৰ কাম সম্পূৰ্ণ হৈছিল আৰু তাৰ পিছত এই দলংখন এনেধৰণে ৰৈছে এতিয়া যাতায়াত কৰিব নোৱাৰে এই দলংখনেৰে স্থানীয় লোকসকল আছে তেখেতসকলৰ পৰা মই মন্তব্য় লবৰ কাৰণে চেষ্টা কৰিম আহ এখন অদ্ভুত দলং হয়তো অসমত এখন এনেকুৱা দলং এখনেই আছে নেকি কব নোৱাৰি কি কব আচলতে কি কম মানে এইটোতো আপুনি দেখিছে আপোনাৰ পাৰা খাৰা মেধি পাৰা খাৰা চকুল পাৰা তেনেধৰণৰ পানী ডাঙৰ হয় লৰা ছোৱালী স্কুললৈ আহিব নোৱাৰে এতিয়া সেইকাৰণে আমি গাঁৱে ৰাইজে মিলি জুলি তাৰমানে বাহৰি এটা ফুটব্ৰিজ বনাইছো এই ধৰণৰ ঘটনা আপোনালোকে আগৰ পৰা বিচাৰিছিল যে গাওঁ বাকী এখন দলং লাগে যাতায়াত ভালকে কৰিব পাৰে দলঙো দিলে চৰকাৰে কিন্তু দলংখন হৈ থাকিলে হয় আমি খুজিছিলো বিধানসভা আমাৰ দীপক গ্ৰাহৰ পৰা বিচাৰিছো বিচাৰিছিলো ডাঙৰ ব্ৰিজ এতিয়া যাত্ৰাৰ কাৰণে ইমান অসুবিধা এইপিনে নহয় সেইপিনে নহয় এই অৱস্থাত দুৰ্ভাগ্যত আমি পৰিছো আৰু বহুত ঠাইত আমি দপ্তৰ গ'লো আজিলৈকে সেই সুফলত ভাষাৰে আশ্বাস দিয়ে কিন্তু আজিলৈকে হোৱা নাই এইটো এদিন নিউজৰ পৰা আমি চৰকাৰে আহ্বান জন যাতে তেওঁলোকে এই এই ব্ৰীজখন ফিল আমাক এ তিনিখন গাঁৱৰ যাতে সুবিধা হয় লৰা ছোৱালী যাতে যাবৰ লগতে হেল্থ চেণ্টাৰ আছে সেইটো যাতে সুবিধা হয় সেইকাৰণে চৰকাৰৰ আমি আহ আহ্বান জনাইছো

পৰা এখন দলং বিচাৰি আছিলে তেখেতসকলে দলং আহিলে ঠিকে চৰকাৰে টকাও ধাৰ্য কৰিলে একষট্টি লাখ টকা ধাৰ্যৰে এই দলংখন নিৰ্মাণ কৰিলে কিন্তু এই দলংখন এতিয়া যাতায়াতৰ বাবে উপযোগী হৈ থকা নাই কাৰণ দলংখন এতিয়া সম্পূৰ্ণ কৰিব লগা হলে এটা স্কুল সম্পূৰ্ণ এটা স্কুল গৃহ ভাঙি পেলাব লাগিব যদি তাত মাতি পেলাব লগা হয় আৰু যি অভিযন্তা আছিলে অভিযন্তা আচলতে কি ধৰণে ইয়াতে দলংখন এনেকুৱা ধৰণৰ এখন দলং নিৰ্মাণ কৰিলে তাক লৈ কিন্তু প্ৰশ্ন উত্থাপিত হৈছে আৰু একৈশ চনতে নিৰ্মাণ হোৱা এই দলংখন নিৰ্মাণ কাৰ্য সম্পূৰ্ণ এই দলংখন কিন্তু আজিলৈকে ৰাইজে যাতায়াত কৰিব নোৱাৰিলে এই দলংখনেৰে আৰু পূৰ্বৰ দৰে আচলতে বাঁহৰ শাকোৰে এখন দলং থকাৰ পিছতো এখন আৰ চি চি দলং থকাৰ পিছতো আহ বাঁহৰ শাকেৰে যাতায়াত কৰিব লগা হৈছে আৰু এতিয়া আহ ছাত্ৰ ছাত্ৰীসকল যাতে বিদ্যালয়লৈ অহা যোৱা কৰিব পাৰে তাৰ কাৰণে আচলতে এনেধৰণে এখন বাঁহৰ শাকো নিৰ্মাণ কৰি থাকিব লগা হৈছে এয়াই আচলতে তিনিখন গাঁৱৰ ৰাইজৰ বাবে অতি পৰিতাপৰ কথা